কেনেদৰে চন্দ্ৰই সম্পূৰ্ণ গ্ৰাস কৰি পেলাইছিল সূৰ্যক আৰু এই দৃশ্য এই মহাজাগতিক দৃশ্য চাই হাঁহি উৰিল সমগ্ৰ বিশ্ব কিন্তু পৰৱৰ্তী পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ কেতিয়া কেতিয়া ভাৰতবাসীয়ে দেখা পাব পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ এইবাৰ তথ্য আমি আপোনালোকক জনাব বিচাৰিছোঁ জনাব বিচাৰিছোঁ এটা বিশেষ খবৰ অন্ত পৰিল বিহল মহাজাগতিক ঘটনা বৃহৎ মহাজাগতিক ঘটনাৰ অন্ত পৰিল হাঁহি ৰল হৈ ৰল সমগ্ৰ বিশ্ববাসী কোটি কোটি জনতা হাঁহি হৈ ৰল কালিৰ দিনটোত যি চন্দ্ৰই ঢাকি ধৰিলে সূৰ্যৰ ৰশ্মি চন্দ্ৰই ঢাকি ধৰিলে সূৰ্যৰ ৰশ্মি পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ দৃশ্য চাবলৈ উত্তৰ আমেৰিকাত সৰ্বাধিক দৰ্শকৰ ভিৰ মেক্সিকোৰ পৰা আৰম্ভ হয় পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ মেক্সিকোৰ পৰা আৰম্ভ হয় পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ 14খন ৰাজ্যৰ মাজেৰে হৈ টেক্সাছত অস্পষ্ট হৈ পৰে এই গ্ৰহণৰ দৃশ্য এনে বিৰল মহাজাগতিক ঘটনা পুনৰ দেখা পোৱা যাব 2045 চনত 2045 চনত পুনৰ এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ দেখা পোৱা যাব 2045 চনত হ'ব লগা এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ পিছে দেখা নাপাব ভাৰতবাসীয়ে পিছে পৰৱৰ্তী আংশিক সূৰ্যগ্ৰহণ 2026 চনত দেখা পোৱা যাব পৰৱৰ্তী আংশিক সূৰ্যগ্ৰহণ 2026 চনত 2034 চনৰ 20 মাৰ্চত ভাৰতত পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ সম্ভাৱনা আছে আমি জনাইছোঁ এই মুহূৰ্তত এটা বিশেষ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো কালিৰ দিনটোত সমগ্ৰ বিশ্ববাসীয়ে সাক্ষী হৈ ৰ'ল মহাজাগতিক এক পৰিঘটনাৰ কিয়নো বিগত 50 বছৰৰ পিছত 1973 চনৰ পিছত পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ দেখা পালে সমগ্ৰ বিশ্ববাসী ইয়াৰ পূৰ্বে এনেদৰে এক দীৰ্ঘ সময় পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ 50 বছৰৰ 50টা দশকৰ ভিতৰত কোনোকালে হোৱা নাছিল কোনোদিনে হোৱা নাছিল এই মহাজাগতিক পৰিঘটনা কালিৰ দিনটোত 8 এপ্ৰিল 2024 চনৰ 8 এপ্ৰিলত বিশ্ববাসীয়ে দেখিলে কিন্তু ভাৰতত কালিৰ দিনটোত বিশেষকৈ এছিয়া মহাদেশত কালিৰ দিনটোত দেখা পোৱা নগ'ল এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ এনে কথা হ'ল ভাৰতবাসীয়ে এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ কেতিয়া দেখিব বা ভাৰতবাসীৰ বাবে পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ কেতিয়া আছে অন্যতে এক তথ্য অনুসৰি 2045 চনত পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ পুনৰ দেখা পোৱা যাব 2045 চনত কিন্তু দুখৰ খবৰ এই 2045 চনৰ যি পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ আছে এই গ্ৰহণো ভাৰতবাসীয়ে চাবলৈ নাপাব বা ভাৰতৰ পৰা দেখা নাযাব কিন্তু আন এক তথ্য অনুসৰি 2034 চনৰ 20 মাৰ্চত আন এক পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ হোৱাৰ সম্ভাৱনা আছে আৰু এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ এবাৰ এছিয়াবাসীৰ লগতে সমগ্ৰ ভাৰতবাসীয়ে এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ দেখাৰ পূৰ্ণ সম্ভাৱনা আছে অন্যথা 2026 চনত পুনৰ সূৰ্যৰ আংশিক সূৰ্যগ্ৰহণ পুনৰ 2026 চনত হোৱাৰ কথা প্ৰকট কৰিছে জ্যোতিবিজ্ঞানীসকলে এতিয়া আমি জনাইছোঁ সেই বিশেষ খবৰটো 1973 চনত যি পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ আছিল দীৰ্ঘতম বিশ্বৰ সকলোতকৈ দীৰ্ঘতম পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ 50 বছৰৰ পিছত 5টা দশকৰ পিছত কালিৰ দিনটোত বিশ্ববাসীয়ে দেখিলে সাক্ষী হৈ ৰ'ল সমগ্ৰ বিশ্ববাসী এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ দৃশ্য অন্যহাতে 2045 চনত এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ বা পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ পুনৰ হ'ব 2045 চনত কি দুখৰ বিষয় এই পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণ দেখা পোৱা নাযাব ভাৰতত কিন্তু 2034 চনৰ 20 মাৰ্চত পুনৰ আন এক পূৰ্ণগ্ৰাস সূৰ্যগ্ৰহণৰ সম্ভাৱনীয়তাৰ কথা ব্যক্ত কৰিছে আৰু এই সূৰ্যগ্ৰহণ কিন্তু ভাৰতবাসীৰ লগতে এছিয়াবাসীয়ে চাবলৈ পাব বুলি জ্যোতিবিজ্ঞানীসকলে জনাইছে আনহাতে আংশিক সূৰ্যগ্ৰহণ 2026 চনত পুনৰ 2024ৰ পিছত 2026 চনত আংশিক সূৰ্যগ্ৰহণৰ কথা জ্যোতিবিজ্ঞানীসকলৰ ফালৰ পৰা সম্ভাৱনীয়তাৰ কথা ব্যক্ত কৰা পৰিলক্ষিত হৈছে